আজিৰ এই কাহিনী গৌৰৱৰ লগত তেওঁৰ ১৬ বছৰ বয়সত ঘটিছিল যেতিয়া তেওঁ কাজিৰঙা নেশ্যনেল পাৰ্কত উইন্টাৰ হলিডেত ফুৰিব গৈছিল। সো টাৰ্ন অফ ইয়ৰ লাইটছ, প্লাগ দি ইয়াৰফোনছ আৰু উপভোগ কৰক আজিৰ এই কাহিনী। এই কাহিনী কেৱল মনোৰঞ্জনৰ বাবে প্ৰদৰ্শন কৰা হৈছে। প্ৰদৰ্শিত সকলো ৰচনা সম্পূৰ্ণৰূপে কাল্পনিক আৰু কোনো ব্যক্তি, ব্যৱসায়, জাতি, বৰ্ণৰ লগত সাদৃশ্য মাথো অপ্ৰত্যাশিত। এই প্ৰদৰ্শনীৰ উদ্দেশ্য কোনো ব্যক্তি, জাতি, বৰ্ণ, ধৰ্মৰ বিশ্বাস বা ভাৱনাক আঘাত দিয়া নহয় আৰু এই কাহিনীয়ে অন্ধবিশ্বাস, কলা, যাদু, তন্ত্ৰমন্ত্ৰ আদিৰ কোনো প্ৰকাৰে সমৰ্থন নকৰে। মই তেতিয়া ক্লাছ 9ত পঢ়ি আছিলোঁ যেতিয়া মই দেউতা, মোৰ খুৰা খুৰী আৰু তেওঁলোকৰ ল'ৰা মুকুল ঠাণ্ডাৰ বন্ধত 2 দিনৰ বাবে কাজিৰঙালৈ ৰাওনা হৈছিলোঁ। এই কথা বহু বছৰ পুৰণি। তেতিয়া এইবোৰ ঠাইত ইলেক্ট্ৰিচিটিৰ ব্যৱস্থা নাছিল। কাজিৰঙা এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত অসমৰ এখন বিশেষ ৰাষ্ট্ৰীয় উদ্যান। জংঘলৰ মাজত প্ৰকৃতিৰ জন্তুবোৰ সুন্দৰভাৱে উপভোগ কৰিব পাৰি আৰু সেই জংঘলৰ মাজতে এটা অতিথিশালা আছিল যিটোত আমি 2টা ৰুম বুক কৰিছিলোঁ, এটাত দেউতা আৰু মই, আনটোত খুৰাৰ ফেমিলি। সিদিনা আমি হাতীৰ পিঠিত উঠি বহুতো ঠাই ঘূৰিলোঁ আৰু বহুত ফূৰ্তি কৰিলোঁ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা কাজিৰঙা সঁচাই চাবলগীয়া ঠাই আছিল। গধূলি যেতিয়া ৰুমলৈ আমি ঘূৰি আহিলোঁ, আমি দেখিলোঁ যে ৰিচেপশ্যনত থকা মানুহজনে অলৰেডি তেওঁৰ কেবিনত তলা মাৰি আছিল। তেতিয়া আন্ধাৰ নমাই নাছিল, সূৰ্যৰ ৰঙা আভা এতিয়াও আকাশত স্পষ্ট আছিল। দেউতাই আগবাঢ়ি সুধিলে যে 6 বজাতে তেওঁ কিয় ৰিচেপশ্যন লগ কৰি যাব ওলাইছে। তেওঁ মুখ পেকেটাই কোনো ধৰণৰ উত্তৰ নিদিলে আৰু কেৱল ক'লে যে 6টাৰ পিছত তেওঁ সেই গেষ্ট হাউচটোত নাথাকে। এই ছিটুৱেশ্যনটো অলপ আচৰিত আছিল যদিও বেছি নাভাবি আমি নিজৰ নিজৰ ৰুমলৈ গুচি গ'লোঁ। এতিয়া আন্ধাৰ নামিছিল। মই লেম্পটো জ্বলাই অলপ সময় শুই পৰিলোঁ কাৰণ দিনৰ শেষত বাৰুকৈয়ে ভাগৰুৱা হৈ পৰিছিলোঁ। 8:30 বজামানত দেউতাই গাটো জোকাৰি মাতি ক'লে যে ডিনাৰ কৰিবৰ সময় হৈছে আৰু আমি আটাইকেইটাই গেষ্ট হাউচৰ পৰা 1 কিলোমিটাৰমান দূৰত থকা ধাবা এখনলৈ খোজ ল'লোঁ। ৰাতিৰ সেই আন্ধাৰত জংঘলৰ মাজৰ পৰা অহা জন্তুবোৰৰ চিঞৰ স্পষ্ট শুনা গৈছিল, লগতে ঠাণ্ডাও বাঢ়ি আহিছিল আৰু মই দেউতাৰ হাতখন জোৰাৰে খামুচি ধৰি আগবাঢ়িছিলোঁ। আমি 5 মিনিটমানত ধাবাত গৈ পালোঁ। ভাত অৰ্ডাৰ দি খাব আৰম্ভ কৰিলোঁ। আমাৰ খোৱা শেষ হোৱাৰ লগে লগেই মালিকজনে দোকান বন্ধ কৰাৰ ইংগিত দিলে। সেইটো দেখি মই পুনৰ আচৰিত হ'লোঁ কিয়নো এতিয়া মাত্ৰ 9টাহে বাজিছিল। প্ৰথমে গেষ্ট হাউচ আৰু এতিয়া ধাবা। দেউতাই মোৰ মন বুজি ক'লে যে বনৰীয়া জন্তুৰ কাৰণে সোনকালে বন্ধ কৰিব ওলাইছে, কিয় ইমান ভাবি আছ। ময়ো হয় বুলি কৈ আমি তাৰ পৰা ঘূৰি আহিলোঁ। আহি পাওঁতে প্ৰায় 9:30 মান বাজিল আৰু লাহে লাহে ঠাণ্ডা বাঢ়ি যোৱাটো মই অনুভৱ কৰি আছিলোঁ। যিহেতু ৰাতি হৈছিল, আটাই শুবলৈ নিজৰ নিজৰ ৰুমলৈ গুচি গ'ল। দেউতা শুই আছিল আৰু মই ঘৰৰ পৰা অনা মেগাজিনৰ পাতবোৰ লেমৰ পোহৰত লুটিয়াই লুটিয়াই চাই আছিলোঁ আৰু গোটেই দিনটোৰ কথা পাতি আছিলোঁ। তেতিয়াই হঠাৎ ৰুমৰ বাওঁফালৰ খিৰিকীত কোনোবাই জোৰে খটখটাই দিয়া যেন লাগিল। আমি একো বুজিব পৰা নাছিলোঁ আৰু দুয়ৰ ফালে চালোঁ। তেতিয়াই সেই খিৰিকীখনত কোনোবাই নখেৰে আঁচুৰিব আৰম্ভ কৰিলে। দেউতাই মোৰ মুখত সোপা দি মনে মনে থাকিব ক'লে আৰু তেওঁ খিৰিকীৰ পিনে ৰ' লাগি চাই থাকিল। জীৱনত প্ৰথমবাৰ মই দেউতাক ইমান টেনশ্যনত দেখিছিলোঁ। খিৰিকীৰ আইনাৰে অহা পোহৰত তেওঁৰ চকু একদম ৰঙা পৰি গ'ল। সময়ৰ লগত সেই আঁচোৰৰ শব্দও বাঢ়ি গৈ থাকিল। মোৰ হাত ভৰি কঁপি আছিল আৰু মই ভয়তে একো ক'ব নোৱাৰা হৈ গৈছিলোঁ। হঠাৎ সকলো শব্দ বন্ধ হৈ গ'ল। সেই ঠাণ্ডাত মই ভয়তে সম্পূৰ্ণ মানুহটো ঘামি জামি গৈছিলোঁ আৰু নাজানো কিয় মই দৰ্জাৰ ফালে আগবাঢ়িলোঁ। মই যেনে তেনে সাহস কৰি মাত লগালোঁ, কোন খুৰা নেকি? দেউতাই পিছৰ পৰা মাত লগালে, ঐ যতীন, যতীন তই নেকি? এক মিনিটৰ কাৰণে সকলো শান্ত হৈ গ'ল। হঠাৎ দৰ্জাখন জোৰে জোৰে লৰিব ধৰিলে যেন দৰ্জাখন কোনোবাই ভাঙিব চেষ্টা কৰিছে। সেই দেখি মই চিঞৰিব আৰম্ভ কৰিলোঁ আৰু দেউতাই মোক সাৱটি ধৰি বিছনাত বহি থাকিল। প্ৰায় 20 মিনিটমান তেনেকুৱাই হৈ থাকিল আৰু ছাডেনলি চব নীৰৱ হৈ গ'ল। সেই ৰাতি ভয়তে মোৰ টোপনি কেতিয়া আহিল গমেই নাপালোঁ। ৰাতিপুৱা উঠি দেউতাক খিৰিকীৰ ফালে কিয় চাই আছিল সোধাত তেওঁ ক'লে, মই খিৰিকীৰ হুকটো লগাব পাহৰিছিলোঁ আৰু ৰাতি নাজানো কি বা বাহিৰত এটা ডাঙৰ কলা ছায়া ধৰণৰ কিবা দেখা পাইছিলোঁ। মই একো বুজিয়ে নাপালোঁ কি হ'ল ৰাতি। তাৰপিছত খুৰাক ৰাতি আমাৰ ৰুমত আহিছিল নে সোধাত তেওঁ মূৰ জোকাৰি ক'লে, নাই, মইতো যোৱা নাই, মইতো গোটেই ৰাতি মোৰ ৰুমতে শুই আছিলোঁ। কিয়, কিবা হৈছে নেকি ৰাতি? আৰু দুপৰীয়া যেতিয়া ৰিচেপশ্যনিষ্টজনক এই ৰাতিৰ কথাখিনি জনালোঁ, তেওঁ আমাক ক'লে যে 7 বছৰ আগতে গড়ৰ খৰ্গ চুৰ কৰিব আহোঁতে বনকৰ্মীৰ হাতত এজন চিকাৰীৰ মৃত্যু হয় আৰু মানুহে কয় যে তেওঁৰ আত্মা এই জংঘলত এতিয়াও ৰাতিকে ঘূৰি ফুৰে। লগে লগে তেওঁ কিন্তু লগাই ক'লে যে ৰাতি বহুত জীৱ জন্তুও ঘূৰি থাকে, সেয়াও হ'ব পাৰে, একো ঠিক নাই। সেই কথা শুনি আমাৰ যেন মূৰত আকাশ ভাঙি পৰিল। আজিও সেই ঘটনা মনত পৰিলে ভাবোঁ যে সেই ৰাতি সেইটো কি আছিল, বনৰীয়া জন্তু নে আন কিবা?